বৰপেটাত কংগ্ৰেছৰ অসম বচাও হোৱা কাৰ্যসূচী বৰপেটা সত্ৰত আশীষ গ্ৰহণ কৰে সাংসদ গৌৰৱ গগৈ দুহেজাৰ একৈশ বৰ্ষত ৰাজ্যত কংগ্ৰেছ মহাজোঁটৰ চৰকাৰ হ'ব এ জে পি ৰাইজৰ দলক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে গৌৰৱ গগৈয়ে বিজেপিক তীৱ সমালোচনা গৌৰৱ গগৈ বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ দুৰ্বল সেইবাবে প্ৰধানমন্ত্ৰীক আনিবলগীয়া হৈছে নিৰ্বাচন আয়োগৰ স্বতন্ত্ৰতা সন্দৰ্ভতো প্ৰশ্ন উখাপন কৰে সাংসদ গৌৰৱ গগৈয়ে কংগ্ৰেছৰ অসম বচাও হোৱা কাৰ্যসূচী বৰপেটা সত্ৰত আশী গ্ৰহণ কৰে সাংসদ গৌৰৱ গগৈ দুহেজাৰ একৈছ বৰ্ষত ৰাজ্যত কংগ্ৰেছ মহাজোঁটৰ চৰকাৰ হ'ব এ জে পি ৰাইজৰ দলক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে গৌৰৱ গগৈয়ে বিজেপিক তীৱ সমালোচনা গৌৰৱ গগৈৰ বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ দুৰ্বল আৰু সেয়েহে প্ৰধানমন্ত্ৰীক আনিবলগীয়া হৈছে নিৰ্বাচন আয়োগৰ স্বতন্ত্ৰতাক লৈও প্ৰশ্ন উখাপন কৰে সাংসদ গৌৰৱ গগৈয়ে আজি বৰপেটা সত্ৰত সেৱা লৈ অসমবাসী ৰাইজৰ মংগলৰ কামনা কৰিছোঁ এই অঞ্চলৰ শান্তি সম্প্ৰীতি আৰু উন্নতি কামনা কৰিছোঁ বিগত বছৰ অসমবাসী ৰাইজৰ বাবে যথেষ্ট জটিল যি সময়ত কৰণাৰ কাৰণে বহুত মানুহৰ অৰ্থনৈতিক ক্ষতি হ'ল অহা বছৰ যে তেওঁলোকৰ ঘৰত পোহৰলৈ আনে তেওঁলোকৰ ল'ৰা ছোৱালীৰ সপোনখিন বাস্তব হোক সামনা করবলে উপস্থিত সব রাইজে এটা ইতিমধ্যে সিদ্ধান্ত লয়ে ললে যে মাহাজোঁটর সরকার হবলে গেছে এটা সেই কারণে এইখানে যেটা কথা নিশ্চিত তো মানে ভাবো কি আজি তিখত যেটা আমার সরকার হব কিটা মূল সমস্যার উপর বেশি গুরুত্ব দিম নিবন সমস্যা কেনদরে সমাধান কৰা যাব উচ্চ শিক্ষাৰ সমস্যাবিলাক কেনেদৰে সমাধান কৰা যাব আজিতো প্ৰথম আমাৰ চৰকাৰ অহাৰ পিছত প্ৰথম ছমাহৰ ভিতৰত কিমানখিনি কাম কৰিবলৈ আছে তাৰ বাবেহে ব্লুপ্ৰিণ্ট চলি আছে আমাৰ নিজৰ প্ৰথম কেবিনেট মিটিঙত কোনকেইটা বিষয়ৰ ওপৰত আমি কাম কৰিম একশ্যন ল'ম কোনকেইটা সিদ্ধান্ত প্ৰথম কেবিনেট মিটিঙত ল'ম আজি আজি সেই পৰ্যায়লৈ আমি পাই গৈছোঁ চাওক তেওঁৰ দুজন দুয়োটাই দলৰ নেতৃত্বৰ ওপৰত আমাৰ ফালৰ পৰা আমি সদায় কৈ আছোঁ কি মহাজোঁটৰ চৰকাৰ হ'বলৈ গৈ আছে যদি লৈকে যদি তেওঁলোকে ৰাইজৰ আশীৰ্বাদৰ অংশ অংশীদাৰ হ'বলৈ বিচাৰে মহাজোঁটৰ তেওঁলোকক স্বাগতম আৰু যদি তেওঁলোকে নিবিচাৰে তথাপিও তেওঁলোকৰ দুয়োজনৰ প্ৰতি মোৰ সদায় ব্যক্তিগত মনোভাৱ ভালে থাকিব চাওক আজি যদি আমাৰ অসমৰ ভিতৰত চৰকাৰ হ'বলৈ নাই তেতিয়া বাৰম্বাৰ দেশৰ প্ৰধানমন্ত্ৰী কিয় আমনি কৰি অসমলৈ মাতিছে প্ৰধানমন্ত্ৰী বানপানীৰ সময়ত নামাতিলে প্ৰধানমন্ত্ৰী বানপানীৰ সময়ত তলত মানে শিবিৰলৈ সোমোৱা নাই কিন্তু আজি যিহেতু তেওঁলোকৰহে নিৰ্বাচনৰ প্ৰচাৰ ইমান দুৰ্বল আজি তাৰ বাবেই প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক মাতিছে আজি তেওঁলোকৰ যে বাস্তৱ নিজৰ তেওঁৰ যে বিত্তমন্ত্ৰী বিত্তমন্ত্ৰী হিচাপেও আমাৰ ঘ মহিলাসকলৰ ওপৰত মাইক্ৰ ফাইনেন্সৰ লোনৰ বোজা আজি কিয় আছে ইমান আমাৰ কৃষি ঋণ কিয় আছে তেওঁলোকৰ এইখিনি কথা ক'ব নোৱাৰিব তেওঁ যে কৈছিল কি তেওঁ অসমক মানে আগুৱাই লৈ যাবলৈ বিচাৰে তেওঁ কওকচোন তেওঁ নিজৰ বিভাগ যি বিভাগৰ দায়িত্বত আছে আগতে শিক্ষা আৰু আমাৰ স্বাস্থ্য সেই শিক্ষা আৰু স্বাস্থ্য বিভাগত তেওঁলোকে অসমত কিমানখিনি আগুৱাই লৈ গৈছে অন্য ৰাজ্যৰ তুলনাত তেওঁলোকে আজিৰ তাৰিখত ক'বলৈ নিবিচাৰে যে তেওঁ সদায় বিজেপি কৰিবনে নকৰে তেওঁ যদি তেওঁ বিজেপি যদি ক্ষমতাত নাহে বিজেপি দলটো ত্যাগ কৰিব সেই বা বিজেপি দলৰ লগত থাকিব মই থাকিম ইমানো তেওঁ ক'বলৈ সাহস কিয় নাই এইটো সৰু প্ৰশ্ন বিজেপি কৰিব নে নকৰে ক্ষমতা নাথাকিলে এইটো তাৰিখত আজি তেওঁ ক'ব পৰা নাই সেইকাৰণে তেওঁলোকে আজিৰ তাৰিখত যিমানখিনি কথা কৈ নাথাকক কিন্তু মই ভাবোঁ আৰ এছ এছে গম পাই গৈছে কি তেওঁ যে খুব মেচিয়ৰ পলিটিচিয়ান তেওঁ বতৰটো চাই দলটো সলনি কৰে সেইকাৰণে তেওঁৰ যি সপোন আছে ব্যক্তিগত সপোন সেই সেইটো সপোন মই ভাবোঁ আৰ এছ এছো সম্পন্ন হ'বলৈ নিদিয়ে প্ৰত্যেক নিৰ্বাচনৰ পূৰ্বত একেখিনি কথা নকয় নেকি এতিয়া আমাৰো পৰিয়ালৰ ভিতৰত প্ৰত্যেক এজন ঘৰৰ এজন ঘৰৰ ভিতৰত এজন সদস্য আছে যি যিজনে কয় মোক মৰম কৰা মই নকৰোঁ মই নবহোঁ মই নাখাওঁ কি বিচাৰে মৰমটোহে বিচাৰে অলপ মৰম কৰিলে তেওঁ শান মানে এটা শান্তিত মানে মানে অনুভৱ কৰে এইকাৰণে ময়ো কৈছোঁৱেই কি মই ইয়াৰ আগত ক'লোঁ যে যি আৰ এছ এছ আজি আৰ এছ এছে তেওঁ নিজৰ ব্যক্তিগত সপোন সম্পন্ন হ'বলৈ নিদিয়ে সেইকাৰণে মই ভাবোঁ তেওঁ অলপ মানে খঙত এইখিনি কথা কৈ দিল নেকি মই আৰ এছ এছক মানুহ কৈছোঁ অলপ তেওঁক অলপ অলপ মৰম কৰক অলপ মৰম কৰক মৰম বিচাৰিছোঁ আমাৰ এশ এক প্লাছ হ'লেই আৰু এতিয়া আমি আগন্তুক দিনত চাম কেনেদৰে আমাৰ প্ৰস্তুতি হৈ আছে আজিৰ তাৰিখত ৰাইজৰ মাজত সজাগতা সৃষ্টি কৰাটো বেছি গুৰুত্বপূৰ্ণ নতুন যে ফাৰ্ষ্ট টাইম ভটাৰ্ছ আহিছে তেওঁলোকৰ মাজত সজাগতা সৃষ্টি কৰা বেছি গুৰুত্বপূৰ্ণ মই কংগ্ৰেছ দলৰ ষ্টিৰা সমিতি অধ্যক্ষ হিচাপে ৰাইজৰ ওচৰত গৈ ৰাইজৰ সমস্যাখিনি কেনেদৰে সমাধান কৰা যায় তাৰ বাবে ৰাইজৰ নিজৰ অভিজ্ঞতা কি কয় সেইখিনিয়ে কথা আজিৰ তাৰিখত চলি আছে তাৰ ওপৰত বেছি গুৰুত্ব দিওঁভাৱে তো প্ৰত্যেক নিৰ্বাচনৰ যদি আপোনালোকে ট্ৰেণ্ডটো চাই মাৰ্চ মাহতে ডিক্লেয়াৰ কৰা যায় সেইটোতো প্ৰত্যেক নিৰ্বাচনৰ ট্ৰেণ্ড ত' সেইকাৰণে আপোনালোকে চাব কিন্তু মই জানিবলৈ বিচাৰিছোঁ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ ইলেকশ্যন ক'ড অফ কণ্ডাক্ট কেতিয়াও হ'ব সেই কথা কেনেকৈ গম পালে মোক মইতো অনুমানেই কৰিছোঁ কি মোৰ দলৰ নেতৃত্বই সদায় তেওঁলোকে তালিকাটো একমাহ আগত দিয়ে কিন্তু প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া ফেব্ৰুৱাৰীত হ'ব নে মাৰ্চত হ'ব কথা কেনেকৈ গম পালে আমিতো শুনি আছিলোঁ ফেব্ৰুৱীত হ'ব তেওঁৰ কিবা গোপন খবৰ পালে নেকি যদি গোপন খবৰ পাইছে তেতিয়া আজি নিৰ্বাচনী আয়োগৰ স্বতন্ত্ৰতা কিমান আছে এই নিৰ্বাচনী আয়োগৰ স্বতন্ত্ৰতা আমাৰ লোকতান্ত্ৰিক প্ৰক্ৰিয়াৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ তো মই ভাবোঁ ইয়াত এটা স্পষ্টীকৰণ দিব লাগে বিজেপিৰ দলে আজি